পৰা আহিছে আহাৰ বতৰা। অসমৰ গুণ পাইছে, অসমৰ মাটিৰ গুণ পাইছে। আত্মসহায়ক গোটে দেখুৱাইছে পথ। 60,000 গামোচা বৈ শিপিনীৰ চমক। যি সময়ত একাংশ অসাধু ব্যৱসায়ীয়ে বহিৰাজ্যৰ গামোচাৰে ব্যৱসায় কৰি মুনাফা আদায় কৰিছে, সেই সময়ত বহিৰাগত গামোচাক প্ৰত্যাহ্বান জনাই ওলাই আহিছে একাংশ অসমীয়া বোৱাৰী জীয়ৰী। আত্মসহায়ক গোট গঠন কৰি এইসকল মহিলাই বিহুৰ বতৰত গামোচা বৈ কঢ়িয়াই আনিছে আশাৰ বতৰা। এই আশাৰ বতৰা আহিছে টিহুৰ পৰা। টিহু উন্নয়ন খণ্ডৰ অন্তৰ্গত এই আত্মসহায়ক গোটকেইটাই 60,000ৰো অধিক হাতে বোৱা গামোচা মেখেলা চাদৰ প্ৰস্তুত কৰিছে, লগতে গামোচা মেখেলা চাদৰ আদি বিক্ৰী কৰিছে বস্ত্ৰমেলাত। সোমবাৰৰ পৰা পাঁচদিনীয়াকৈ টিহুত আৰম্ভ হয় প্ৰাক বহাগী বস্ত্ৰমেলা। বস্ত্ৰমেলাখনি উদ্বোধন কৰে অভিনেত্ৰী প্ৰস্তুতি প্ৰৰাশৰে। এই উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকি অভিনেত্ৰীগৰাকীয়ে চৰকাৰলৈ আহ্বান জনায় অসমৰ শিপিনীসকলক সহায় আগবঢ়াবলৈ। কেইবাগৰাকীও শিপিনীয়ে নিজ হাতে বোৱা গামোচা মেখেলা চাদৰেৰে অভিনেত্ৰীগৰাকীক আদৰণি জনোৱাত উৎফুল্লিত হৈ পৰে প্ৰস্তুতি পৰাশৰ। দ্বিতীয় কথাটো হৈছে কি, আজি দুমাহত প্ৰায় 7,000 শিপিনীয়ে 60,000 গামোচা তৈয়াৰ কৰি উলিয়াইছে, কম কথা নহয়। কিন্তু তেওঁলোকৰ ভিতৰত তেওঁলোকৰ সাংঘাটিক এটা মানসিক শক্তি আছে, খালি আমি তেওঁলোকক সহায় কৰিব লাগে, প্ৰচেষ্টা লাগে, অনুপ্ৰেৰণা লাগে, উৎসাহ লাগে। আৰু চৰকাৰক উদ্দেশ্যি মোৰ এটাই অনুৰোধ, যাতে ঠায়ে ঠায়ে য়াৰ্ণ বেংক সূতাৰ ভঁৰাল স্থাপন কৰক, আৰু তাৰ পৰা অতি ৰেহাই মূল্যত বা বিনামূলীয়াকৈ যদি শিপিনীসকলে সূতা পাব পাৰে, কাৰণ সূতা ক্ৰয় কৰা ডাঙৰ সমস্যা হয় শিপিনীসকলৰ কাৰণে। নলবাৰী জিলাৰ মুখ্য কাৰ্যবাহী বিষয়া কৃষ্ণা বৰুৱাৰ সভাপতিত্বত অনুষ্ঠিত উদ্বোধনী সভাত নলবাৰীৰ উপায়ুক্ত সঞ্জীৱ কুমাৰ দাস, পাতাচাৰকুছিৰ বিধায়ক পবীন্দ্ৰ ডেকাও উপস্থিত থাকে। বহিৰাজ্যৰ গামোচাই অসমৰ বজাৰ দখল কৰাৰ সময়ত টিহুৰ আত্মসহায়ক গোটকেইটাৰ পদক্ষেপক সকলো সচেতন লোকে শলাগ লৈছে। নলবাৰীৰ পৰা ত্ৰিদীপ কলিতা, নিউজ 18, অসম নৰ্থ ইষ্ট।